নমস্কাৰ বন্ধুসকল কি খবৰ আপোনালোকৰ আশা কৰিছোঁ আপোনালোকৰ সকলোৱে ভালে আছে আৰু আপোনালোকৰ আশা কৰা মই বৰ্তমান ভাল আৰু হ'তো আমাৰ গুডু অ' গুডু এইপিনে চোৱা এইপিনে কি কৰিছা এই নৱগম মোবাইলটো লৈ আছে মোবাইলটো নাপালে সি নাথাকে মানে মোবাইলত অকল গেম খেলি থাকে তাৰপিছতে বন্ধুসকল কালি গৈছিলোঁ নামদি চাৰিআলিলে নামদি চাৰিআলিত কালি মানে ফাইনেল ক্ৰিকেট মানে ক্ৰিকেট মেচ হৈ আছিলে কালি ফাইনেল আছিলে তাকে চাবলৈ বুলি গ'লোঁ কালি 8টামান বজাত ওলাই আৰু মই জনাত মানে আমাৰ অসমৰ ভিতৰতে নামদি চাৰিআলি যিখন ফাইনেল ক্ৰিকেট মেচ পাতে মানে এখন ডাঙৰ যথেষ্ট ডাঙৰ বুলি শুনিছোঁ তাৰপিছতে আৰু তালৈ মানে ডিম্পু অহা কথা আছিলে ডিম্পু ষ্টেটাছত পাইছিলোঁ মানে কৈছিলে নামদি চাৰিআলি যেনেকৈ তেনেকৈ খেল এখন অনুষ্ঠিত হৈ আছে বুলি কিন্তু ডিম্পু নাহিলে বাৰু তাৰপিছতে আমাৰ ঘৰৰ পৰা 11 কিলোমিটাৰমান হ'ব তালৈকে কালি গৈছিলোঁ আৰু মানে ভিডিঅ' অলপ উলিয়াই আনিছিলোঁ আপোনালোকক দেখুৱাব পাৰি এইটো ক'ত গৈছে হয় না তাৰপিছতে কেনেকুৱা পায় আপোনালোকে মানে ভিডিঅ'টো চাওক আপোনালোকে চাই ভাল পাব বুলি আশা কৰিলোঁ আমি 3টা আহিছোঁ চাই আহিছে তাৰপৰা পাঁচজন আহিছে 3টা বাইক চাইক থৈ ল'লোঁ এতিয়া যাওঁ মানুহ বহুত মানুহ আহিছে গাড়ী থ'বলৈ জেগা নাই গাড়ী বিচাৰি বিচাৰি ইয়াত থ'লোঁ এতিয়া গৈ আছোঁ আপোনালোকে চাই থাকিব কি উলিয়াইছে নদী যাওঁ তোৰ এইবোৰ কিনো হালোৱা এইটো একে নি মানে কালাৰ বেলেগ বেলেগ ন আহি আছো হ'ব চাই লওঁগৈ খেল তোৰ পানী বটল লাগি টিকট চিকট কাটি ল'লোঁ টিকটত 30 টকাকৈ লৈছে এজনত সেইদিনা নামদিত চাবলৈ টিয়কত যে গৈছিলোঁ চাবলৈ টিয়কত 50 টকাকৈ লৈছিলে ইয়াত বাৰু 20 টকা অকণমান কমেই লৈছে আৰু মানুহ আপোনালোকে চাওক কিমান মানুহ মানে এতিয়া হ'ব মানে ধৰিব পৰা নাই বহুত মানুহ হয় ইয়াত নামদি খেলখনত মানে মানুহ দেখিছেনে বন্ধুসকল আপোনালোকে ৰাস্তাত মানে যাব পৰা নাই এনেকুৱা মানুহ ঠেলা হেঁচা হৈছে আমি ভাবিছিলোঁ এইপিনেদি এপাক দিওঁ আহি আছোঁ আৰু ঠেলা হেঁচাকৈ আৰু দোকান চাওক আপোনালোকে মই ভাবিছিলোঁ ভিতৰ চাইডে দোকান দিব নিদিব বুলি ভাবিছিলোঁ কিন্তু ভিতৰ চাইডেও দোকান বহুত আছে আৰু দোকানত মানে আপোনালোকে দেখিলে পাগল হৈ যাব বহুত বহুত আইটেম আছে ইয়াত খাবলৈ ইয়াত মানে আপোনালোকে চিকেন বিরিয়ানির পৰা আদি কৰি পোলাও মানে বহুত আছে আইটেম এতিয়া ইয়াত চিকেন বিরিয়ানি বনাই আছে আৰু লেগ পিস দেখিছে আপোনালোকে চিকেন লেগ পিস আৰু প্ৰতিখন দোকানতে মানে কাষ্টমাৰ পুৰা ভি দেখিছে মানে চাহ খাবৰ বাবে আপোনালোকে দিছে নাই একদম গৰম গৰম পপ এইবিলাক বনাই আছে মানে যি খায় আৰু আপোনালোকে চাই যাওক মই দেখুৱাই গৈ আছোঁ কিন্তু মানুহ মানে দোকানত ভিৰ কিন্তু বহুত আৰু এটা কথা ক'ব লাগিব আপোনালোকক দোকানবিলাকত কিন্তু চাফ চিকুণতা বহুত আছে বহুত ধুনীয়াকৈ দোকানবিলাক মানে দিছে ভাবিলোঁ কেঁচা চানা কেইটামান খাম বুলি তাৰপৰা আংকুল এজনে বনাই আছে তাকে 10 টকীয়া ভাগ নাই বুলি কৈছে 20 টকা ল'লে 20 টকা ল'ব লাগিব বুলি কৈছে তাকে লৈ লৈছোঁ 20 টকা এতিয়া আপোনালোকে দেখিছে খেলৰ আগমুহূৰ্তত উদ্বোধনৰ আগমুহূৰ্তত মানে এতিয়া এই ফটকা মানে বোম ফুটাব এই দেখিছে গোটেই ধুনীয়াকৈ গোলকৈ একদম ৰাউণ্ডকৈ একদম ধুনীয়াকৈ সজাইছে এতিয়া বোমবিলাক
তাৰ পিছতে এটা ফুটাবো আপোনালোকে সারি দিব একে লগে গুটেখিনি ফুটাবো ইটো পিছত ইটো ভাল লাগিব কিবা এটা চাই মেনি তাৰপা এখন এম্বুলেন্স দিছে নতুন এম্বুলেন্স আনিছে এখন তাৰপা মানুহ দেখিছে না বাৰু মই মানে কোন আছো সব আপোনালোকে কিমান পিছত আছো মানে একো দেখাই নাই মই যে এই মোবাইলটো দাঙি দাঙি মানে মোবাইলতে খেল চাব লাগিব এটা বহুতে তেনেকৈ চাই আছে মোৰ তেনেকৈ চাব লাগিব এটা মানুহ কটিয়া হ'লে বৰ দিগদাৰ দেই মানুহ হ'লে একদম ওখ হ'ব লাগে এতিয়া খেল আৰম্ভ হৈছে বম চম কুটুৱাই আজৰি এতিয়া বন্ধুসকল খেল কেনেকৈ চাই আছো গম পাইছেনে আপোনালোকে খেল মানে এতিয়া মোবাইলত চাই আছো মোবাইলটো ওপৰলৈ দাঙি লৈছোঁ ভিডিঅ' কৰি আছোঁ চাই আছোঁ বহুতে তেনেকৈ চাই আছে মানে কি হ'ল মানুহৰ পৰা আগলৈ যাব নোৱাৰি যে সেইটো কাৰণে মোবাইলতে চাই আছোঁ ওপৰলৈ দাঙি দাঙি জুম কৰি এতিয়া মানুহৰ ভিৰ চাওক আপোনালোকে মানে মানুহ এতিয়াও আহি আছে মানে বহুত ভিৰ ফাৰ্ষ্ট ৰাউণ্ডখন আদায় হ'ব হ'ল খেল খেল চাই মেলি আহি গ'লোঁ এতিয়া চাওক ৰাস্তাত আছোঁ আমি মানে খেল মানে জিকিলে এতিয়া কোন জিকিলে আপোনালোকক জনাই আছোঁ লাষ্টত এতিয়াও বম ফুটুৱাই আছে চাওক আপোনালোকে এতিয়া মানে দেখিছে না জাম কিমান লাগিলে মানে যাবই পৰা নাই গাড়ী বহুতেই ফচি আছোঁ এইবোৰ চব গাড়ী চব এতিয়া ওলাব পৰাই নাই জামত অকণমান সোনকালে হোৱাহেঁতেন যাব পাৰিলোহেঁতেন খালি বন্ধুসকল খেলখনৰ আপোনালোকৰ লাষ্টত কি হ'লগৈ কোন জিকিলে কোন নাই জিকিলে আপোনালোকক ক'বলৈ হোৱাই নাই আজি এতিয়া আপোনালোকক জনাই দিওঁ যে কালি ফাইনেল মেচত জয়ী হ'লগৈ আপোনাৰ টিচু ইলেভেন আৰু আছাদ ইলেভেন হাৰিলে মানে খেলখন ফাইনেল মেচখন হৈছিলে টিচু ইলেভেন আৰু আছাদ ইলেভেনৰ মাজত আছাদ ইলেভেনে ফাষ্ট বেটিং কৰি আঠ অভাৰ খেল হৈছিলে আঠ অভাৰ খেলত আপোনাৰ 47 ৰানৰ টাৰ্গেট দিছিলে আৰু অল আউট হৈ গ'ল তাৰপিছতে টিচু ইলেভেনে 4 অভাৰ ভিতৰতে খেলখন জিকাই দিলে তাৰপিছতে মানে এনেকুৱা হয় খেলখন মানে অকণমান টকৰ পানী ভাল লাগিলে খেলখন চাই কিন্তু খেলত আৰু হোৱা জিকা আছে কেতিয়াবা পোৱা টিমটো নোৱাৰে নোৱা টিমটো পাৰে এনেকুৱা হয় মানে তেনেকুৱাই হ'ল আৰু খেলখন আৰু বহুত দৰ্শক হৈছিলে দেখিছে আপোনালোকে আৰু ভিডিঅ'টো সিমানেই আছিলে ভাল পালে আপোনালোকে লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইবটো কৰিব আপোনালোকে নোহোৱাকৈ নাহিব তেতিয়াহ'লে বন্ধুসকল আজিলৈ ভিডিঅ'টো সামৰিছোঁ ইমানতে বাই।